বিজেপি সরকারৰ সবকা সাথ সবকা বিকাশ কিন্তু বিজেপি কৰ্মীৰে গাত নাই সাল বাকলি উলাইছে বেছিবলৈ কিডনি বিকাশ পৰিৱৰ্তন একোৱে স্পৰ্শ কৰিব নোৱাৰা নাগেশ্বৰৰ জীৱন সংগ্ৰাম আৰ্থিক দৈন্যতাত ভাৰাক্ৰান্ত নাগেশ্বৰৰ কঠোৰ সিদ্ধান্ত কিডনি বিক্ৰীৰে পৰিয়াল পোহপাল দিবলৈ উলাইছে নাগেশ্বৰে দলৰ স্বাৰ্থত জীৱন উচৰ্গা কৰা বিজেপি কৰ্মীৰ বিলৈ বিজেপি দল মানে মনে মই ভাল পাওঁ আৰু ভাল পাইতো আজি মই এনেকা মই মানে দলৰ প্ৰতি কাম কৰোঁতে কৰোঁতে দলৰ পৰা এটকা পইচা নাপাওঁ মই নিজৰে পকেটৰ পৰা খৰচ কৰি পেলাই মই আজি মানে সেইখিনি আগবাঢ়িছোঁ আৰু এনেকুৱা হৈছে যে মই মাটিও বিক্ৰী কৰিছোঁ কিবাও কৰিছোঁ কিন্তু দলৰ আগত মই হয় দলৰ আগত মই কলিও তাৰমানে দলৰ হৰি মানুহবিলাক নামানে গতিকে মই এটা লাষ্ট সিদ্ধান্ত লৈছোঁ যে মই সেইখিনি ধাতু মাৰাৰ কাৰণে আজি মই কিডনি এটা বিক্ৰী মই কৰি পেলাই মই তাৰখিনি মুক্ত হৈ থাকিম কেওফালে এতিয়া বিজেপিৰ উন্নয়নৰ শ্লোগান সবকা সাথ সবকা বিকাশ শ্লোগানেৰে ৰাইজৰ কাষত বিজেপি চৰকাৰ কিন্তু নিজৰ দলৰ একাংশ কৰ্মীৰ এনে দুৰ্দশাৰ খবৰ ৰাখিছেনে দল তথা চৰকাৰে সৰ্বসাধাৰণৰ জীৱন সম্প্ৰতি নিৰাপত্তাৰ দায়িত্ব লোৱা এইখন চৰকাৰৰ সন্মুখত এখন নিৰ্লজ্জ ছবি এওঁ নাগেশ্বৰ বসুমতাৰী ধমধমাৰ নিকটৱৰ্তী মহিনা গাঁৱৰ বিজেপিৰ নিষ্ঠাবান কৰ্মী নাগেশ্বৰৰ জীৱন কাহিনীয়ে স্পৰ্শ কৰিব পৰা নাই বিজেপি দলটোৰ এজনো নেতা কৰ্মী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিতে এলাগী এইগৰাকী দলীয় কৰ্মী আৰ্থিক দৈন্যতাত ভাৰাক্ৰান্ত নাগেশ্বৰক স্পৰ্শ নকৰিলে এখনো চৰকাৰী আঁচনিয়ে ৱাৰ্ড মেম্বাৰটো জেড পি চিট লাগে মই বিজেপি দলৰে আমি কেণ্ডিডেট ছাকচেছ কৰাই দিছোঁ বৰ্তমান মই উত্তৰ নলবাৰী এছ টি মৰ্চাৰ মই সম্পাদক দায়িত্বত আছোঁ কাম কৰোঁতে কৰোঁতে দলৰ পৰা এটকা পইচা নাপায় মই নিজৰে পকেটৰ পৰা খৰচ কৰি পেলাই মই আজি মানে সেইখিনি আগবাঢ়িছোঁ 1998 চনৰ পৰা বিজেপি দলৰ হৈ নিষ্ঠাৰে কাম কৰা নাগেশ্বৰৰ ঘৰখনৰ প্ৰতিচ্ছবিয়েই ইয়াৰ এক জ্বলন্ত প্ৰমাণ কোনোমতে পত্নী কন্যাৰে জীৱন কটোৱা নাগেশ্বৰে আজিও সন্মানেৰে ঘৰত আঁৰি ৰাখিছে মুখ্যমন্ত্ৰী সাংসদ ফণীভূষণ চৌধুৰী সভাপতি ভৱেশ কলিতাৰ ফটো নাগেশ্বৰ আজি নিৰুপায় জীৱন সংগ্ৰামৰ এই দুদুল্যমান পৰিস্থিতিৰ বুজাই জুৰুলা কৰা নাগেশ্বৰে 10 লাখ টকাত বিক্ৰী কৰিবলৈ ওলাইছে নিজৰ কিডনি মৰিব নোৱাৰোঁ কাৰণ মোৰ এটা ছোৱালী এটা ল'ৰা আছে লগত মোৰ ফেমিলি আছে মই যদি ছুচাইড হৈ যদি মৰি যাওঁ তেতিয়া মানে মানুহবিলাক চান্সে ল'ব কিয়ৰ কাৰণে মৰিব বিচাৰিছে বুলি আপোনালোকৰ ওচৰত মই অনুৰোধ কৰিছোঁ যে আপোনালোকে কোনোবা যদি ব্যক্তিক যদি কিডনি লাগে তেতিয়া আপোনালোকে মোৰ সেই মোবাইল নম্বৰত কণ্টেক্ট কৰি লৈ পেলাই হেৰি কৰিব মই আপোনালোকৰ মানে যিখিনি মোক লাগে কিডনিৰ মূল্যটো মই তেনেকৈ আপোনালোকৰ ওচৰত বিচাৰিম একাংশ বিজেপি কাৰ্যকৰ্তাৰ বিলাসবহুল জীৱনৰ পৰিৱৰ্তে এই নাগেশ্বৰৰ দৰে কৰ্মীৰ জীৱন সংগ্ৰামে উদঙাই দিছে সবকা সাথ সবকা বিকাশৰ আচল স্বৰূপ ধমধমাৰ পৰা জেহেৰুল ইছলাম প্ৰাগ নিউজ